আৰু আজি আহিছো আমি ডৰাৰ বস্তু শ্বপিংৰ কাৰণে আৰু আমি চাই আছো লাহেকে মাও আজি এটা যাবলৈ লৈছে আমি অলপমান সৰু সুৰা বজাৰ আছে দেন আহিলো আমি ইয়াত ফাৰ্নিচাৰ শ্বপিং কৰিবলৈ আৰু চাওকচোন কি কিনিলো ৱেলকাম অৰ ৱেলকাম বেক টু মাই চেনেল যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল আৰু যদি আপোনালোক মোৰ ৰেগুলাৰ ভিউৱাৰ হ'ব আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল চ' প্ৰথমতে এটা ৰীল শ্বুট কৰিলোঁ ৰীল নহয় মানে ইউটিউব শ্বৰ্টছ শ্বুট কৰিলোঁ আৰু মানে সেই ইনষ্টাগ্ৰাম ৰীল মিনি ভ্লগ সেনেকৈ শ্বুট কৰিলোঁ এফালে যাবলৈ ওলাইছোঁ ত' সেয়ে আৰু কেনেকুৱা লাগিছে আপোনালোকে ক'ব মানে নৰ্মেল জিন্স টপে পিন্ধিছোঁ কাৰণ আজি বতৰটো অলপমান বৰষুণ দি আছে আৰু কিয় ওলাইছোঁ আপোনালোকক গোটেইখিনি ক'ম একচুৱেলি গম পাইছে ন এইকেইদিনটো আপোনালোকে এংগেজমেণ্টৰ ভ্লগে পাই আছে মই কৈয়ে আছে যে এংগেজমেণ্ট পালেহি পালেই গতিকে এতিয়া মানে কি হ'ল কিছুমান বস্তু কিনা নাথাকে ন আমি মানে অলপ দিন পিছৰ পৰা বাকীবিলাক শ্বপিং কৰিম ৰিং কিনা ড্ৰেছ মানে সিহঁতৰ দৰাঘৰৰ বস্তু শ্বপিং সিহঁতৰ লগত যাব লাগিব বুলি কৈছে গতিকে সেইটো দুদিনমান দেৰিকৈ কৰিম আজি যাম মানে ল'ৰাৰ কাৰণে কিবা দৰাৰ কাৰণে কিবা কিনিবৰ কাৰণে আজি যাম গোটেইখিনি থাকে ন কিবা কিবি নিয়ম থাকে আঙুঠি পিন্ধোৱাৰো ত' সেইবিলাক বজাৰ মানে শেষে হোৱা নাই কৰি কৰি গতিকে ওলাই ল'লোঁ আৰু ধুনীয়াকৈ ওলাই থকাতে মানে মই ৰীল এটাও শ্বুট কৰি ল'লোঁ ইউটিউব শ্বৰ্টছ এটাও শ্বুট কৰি ল'লোঁ মই আজি আউটফিটটো আপোনালোকক দেখাই লওঁ প্ৰথমতে আৰু মই আজি নৰ্মেল জিন্স টপে পিন্ধিছোঁ সেইটোৱে মোৰ আউটফিট এতিয়া মাহঁতো যাব ধুনীয়াকৈ ওলাই যাওঁ আজিৰ লুকটো মই কেনেকৈ ৰেডি হ'লোঁ গোটেইখিনি ডিটেইলছত এই মিনি ভ্লগটোত চাব ইউটিউব শ্বৰ্টছত দিম গতিকে আৰু নহ'লে ইনষ্টাগ্ৰামত দিম ক'ৰবাত দিম আৰু আপোনালোকে চাই ল'ব এতিয়া মাহঁতো ওলাইছে চাওঁ ব'লক ৰেডি হৈছে নাই আমাৰ শ্বেমো যাবলৈ ওলাইছে ৰেডি হ'ব ৰেডি হৈছে কি পিন্ধিছা সেয়াই আৰু এনেকৈ আজিকালি বতৰটো বহুত মানে অলপ বৰষুণ চৰষুণ দি আছে দেখিছে অ' এতিয়া ৰ'দ ওলাইছে পিছে আমাৰ আবেলি সময়ত ইমান ভাল লাগে ন এনেকৈ বাহিৰত বেলকনিত ওলাই আহি বহুত বেছি ভাল লাগে অলপ অলপ ৰ'দো পৰিছে এইবিলাক গছবিলাকো পাপাই লগাই থৈছে ন বেছি ভাল লাগে সেইকাৰণে আৰু মাও ইয়াত বঢ়িয়াকৈ ৰেডি হ'ল চাওঁ মাৰ মাও আজি এতিয়া যাবলৈ ওলাইছে আমি অলপমান সৰু সুৰা বজাৰ আছে আৰু ন বজাৰ কৰি আহোঁ গোটেইখিনি যাবলৈ ওলাইছে এতিয়া মা অকণমান দূৰলৈ যা এনেই আউটফিটটো দেখাই দিওঁ একো নাই এয়া এতিয়া যাবলৈ ওলাইছে ত' ব'লক বাই বাই ৰ তোক কোনে এনেকৈ কিছ কৰিলে কপালত হে দ্য আৰ্ট এণ্ড দ্য আৰ্টিষ্ট আৰু আমি আহিছোঁ এতিয়া পৰিবাৰ বুলি এখন আছে মল গণেশগুৰিত আছে তাতে মানে বিভিন্ন ব্ৰেণ্ডৰ মানে মেলবিলাকৰ কাৰণে গোটেইখিনি বস্তু একেলগত পাই যায় যেনেকৈ টাৰ্টল হওক যিকোনো ব্ৰেণ্ডৰ মানে পাই যায় ত' মই তাৰ কাৰণে কিবা ছিলেক্ট কৰিলোঁ প্ৰথমতে মই ভাবিছিলোঁ তাক কিবা ট্ৰেডিশ্যনেল ড্ৰেছ দিওঁ কুৰ্তা বা কিবা ট্ৰেডিশ্যনেল এটায়াৰ দিওঁ কিন্তু পাছত ভাবিলোঁ সেইটো সি নিপিন্ধে মানে বহুত নিপিন্ধে মানে ট'টেলি গতিকে এনেকুৱা বস্তু দিওঁ যিটো মানে নৰ্মেল ইউজ আহিব ন মানে যদি আমি কেজুৱেল ৱেৰ দিওঁ গোটেইখিনি পিন্ধি থাকিব পাৰিব ত' সেয়ে আৰু মই এতিয়া কনফিউজ হৈ গৈছোঁ কি পিন্ধে কাৰণ তাৰ ওচৰত চব কালাৰৰে শ্বাৰ্ট আছে মই মানে ভাবি পোৱা নাই কোনটোত তাক বেছি ধুনীয়া লাগিব কেনেকুৱা কি হ'ব আৰু বিশেষকৈ মানুহজন নাথাকিলে অলপ অসুবিধা হয় ন ত' ছিলেক্ট কৰি ফুৰিছোঁ আৰু শ্বপিং ডান আপোনালোকক পিছতহে দেখাম দেই একেবাৰে কি কি কিনিলো আমাৰ ফেভৰেট ৰিক্সা সেইকাৰণে আমি মেইন ৰাস্তাটো ৰিক্সাত লৈ আহোঁ এতিয়া আহিলোঁ আমি দিছপুৰ ছুপাৰ মাৰ্কেট তাতে কেইবাখনো ফাৰ্নিচাৰ দোকান আছে যেনেকৈ হংসবাহিনী নভা ফাৰ্নিচাৰ অৰ স্মল কেইবাটাও আছে প্ৰথমতে আহিলোঁ হংসবাহিনী আৰু নভা ফাৰ্নিচাৰত আমি একচুৱেলি বিচাৰি আছিলোঁ চোফা কাম বেড কিন্তু ইয়াতে ভাল কালেকশ্যন নাপালোঁ সেইকাৰণে গুচি আহিলোঁ তথাপিও এইকেইটা চাওক ডগ এইকেইটা ইমান কিউট লাগিছে ভাল লাগিলে সেইকেইটা দেখি অৰছত শ্বপিং কৰিবৰ কাৰণে ন অৰছত চালোঁ হংসবাহিনীত গৈছিলোঁ তাতে কালেকশ্যনে নাপালোঁ সেইকাৰণে আমি এতিয়া আহিছোঁ অৰছলৈকে ত' চাওঁ ইয়াতে কি কালেকশ্যন থাকে আৰু এতিয়া পাই গ'লোহি হোম চেণ্টাৰ অৰছ মলত আছে ইয়াতো বৰ ধুনীয়া ধুনীয়া কালেকশ্যন আছে
চাব পাৰে বহুত ধুনীয়া কালেকশ্যন আছে ফাৰ্নিচাৰৰে হওক ডেকৰেটিভ আইটেমৰে হওক মোৰ যে বহুত বেছি ভাল লাগিলে একচুৱেলি আমাক ডেকৰেটিভ আইটেমৰো দৰকাৰ হৈ আছিলে কেবিনেটত সজাবৰ কাৰণে তাকো ছিলেক্ট কৰি আছোঁ ইমান ধুনীয়া ন মই যে পূৰা কনফিউজ হৈ যাওঁ মানে কি কিনো কি নিকিনো বহুত ধুনীয়া মূৰ্তিবিলাকো আছে ফ্লাৱাৰ এণ্ড অল চব ভাল লাগে ইমানে বস্তু মানে কনফিউজে হৈ গৈছোঁ মোৰ এই দুটা বহুত কিউট লাগিছে মা দুটা ভাল লাগিব ন দূৰত মানে কাপ এটা ল'ব বিচাৰিছোঁ এই মানে মই পিছে পিছে ঘূৰি ফুৰিছে এটা কাপ দিব লাগে ঘৰৰ পৰাই চুক্তি এটা এটা কোনটো ল'লি আমি মানে মানে আমি মালৈকে পাপালৈকে য়েল্ল' য়েল্ল' লৈছোঁ এই আৰু মোৰলৈকে গ্ৰীণ গ্ৰীণ লৈছোঁ মানে তাতে চাহ কাপ দেখি ভাল লাগে আৰু ন সেইকাৰণে এইকেইটা লৈছোঁ আৰু ফাইনেলি আমাৰ শ্বপিং কৰা হৈ গ'ল ব'লক এতিয়া ঘৰত গৈ দেখাম আপোনালোকক আমি মানে কি কিনিলোঁ কিন্তু তাৰ আগতে মই আকৌ সমীৰণৰ লগত যাব লাগিব এয়া আমি আহি গ'লোঁ লুই ফিলিপছত সমীৰণে এনগেজমেণ্ট ড্ৰেছটো কিনিছিলে মানে মেইন ড্ৰেছটো অভিয়াছলি আপোনালোকক এতিয়া নেদেখাওঁ কিন্তু সেই আৰু সি ছিলেক্ট কৰি আছে এইবিলাকৰ মাজত ইমান ধুনীয়া ধুনীয়া কালেকশ্যন মানে মোৰো ভাল লাগিছে চাই আৰু যিহেতু ড্ৰেছটোৰ লগত মিলিব লাগিব ন কালাৰটো সেইকাৰণে অলপ টাইম লাগিলে বাৰু একো নাই মই এতিয়া ঘৰ গৈ আপোনালোকক দেখাম আজি আমি কি কি কিনিলোঁ গতিকে চাই থাকক পাপাই মানে বহুত বস্তু আনি আনি সজাই আছে এইটো এইটো ৰিয়েল প্লান্ট হয় বহুত ধুনীয়া লাগিছে এইটো ৰিয়েল প্লান্ট হয় এইটো ৰিয়েল প্লান্টে হয় এইবিলাক কি নাম নাজানো কিন্তু বহুত ধুনীয়া ধুনীয়া হয় এইকেইটা আৰু এইটো ৰিয়েলে হয় এইবিলাকো ৰিয়েল হয় এই ওপৰত এটা ইয়াত এটা তাত হোম চেণ্টাৰৰ পৰা এইকেইটা আনিছিলোঁ এটা এইটো চৰাই আৰু এটা এই পেংগুইনটো এইকেইটা সজাম এতিয়া ধুনীয়াকৈ আৰু এয়া হৈছে চোফা কাম বেড আজি আমি এইখন কিনিলোঁ বহুত কিউট লাগিছে উডেন হয় আৰু বহুত মানে প্ৰিমিয়াম কোৱালিটিৰ হয় অলপ দেখাই দিছোঁ আপোনালোকক এয়া চাব পাৰে মানে এখন আপোনালোকে চোফা হিচাপেও ৰাখিব পাৰে আৰু বেডো কৰিব পাৰে যিহেতু আমি ফ্লেটত থাকোঁ অলপ মানে স্পেচবিলাক কম হয় ন তো কম জেগাত ধুনীয়াকৈ সজাব লগা হয় গতিকে এইখন আনিছোঁ কেতিয়াবা মানে গেষ্ট আহিলে এনেকৈ ৰাখিবলৈ সুবিধা হ'ব আৰু বহুত ধুনীয়া হয় কুশ্বন হয় শুবলৈও কমফৰ্টেবল হয় আপোনালোকে চাব পাৰে ইমান ধুনীয়া লাগে আৰু যথেষ্ট আহল বহল চোফা কাম বেড তিনিটা মানুহ আৰামত হ'ব পাৰিব এইটো দীঘাটো কিমান আছে জানো 6 ফিটমান আছে নেকি ন দীঘটো 6 ফিটমান আছে আৰু এইটো 4 ফিট নেকি নে 5 ফিট গতিকে 5 ফিট গতিকে মা শুই পাইছে মা কেনেকুৱা লাগিছে মানে বিচনাৰ নিচিনা ফিল হয়নে বিচনাৰ নিচিনাই ফিল হয় আৰু আমাৰ ইয়াতে মানে বহুত বস্তু আমি কিনিব নোৱাৰোঁ ন লিমিটেড স্পেচ যে তো আমি সেইকাৰণে এনেকুৱা কিনিছোঁ মানে মন গ'লে আমি বিচনাও কৰিব পাৰিম মানে এনেইটো ইউজ নহয় আৰু এখন কেতিয়াবা ধৰক গেছ চেছ আহিলে আমাক লাগে তো বিচনা হিচাপে ইউজ কৰিব পাৰিম আৰু এনেকৈও ৰাখিব পাৰিম চোফাৰ নিচিনাকৈও গতিকে বহুত বেছি ভাল লাগিছে এইখন আৰু লগত আপোনালোকে দেখিছে হেডবৰ্ডো আছে মানে সুবিধা আৰু এইবিলাক বহুত সুবিধা হয় আৰু মানে উডেন হয় এইটো এইটো উডৰ হয় গতিকে মানে কোৱালিটিটো বহুত ভাল হয় একচুৱেলি আপোনালোকে অঁ আৰু আপোনালোকে এনেকৈ মানে যেতিয়া আপোনাৰ শুই মেলি হ'ব তেতিয়া এনেকৈ থৈ দিলে হ'ল তাৰপিছত অঁ বাহ বহুত ইজি ন পটককৈ হৈয়ে যায় দেখিছে তাৰপিছত এতিয়া আপোনালোকে এইটো চফা কৰি থৈ দিলে হ'ল ধুনীয়াকৈ ইমান কম স্পেচত আপোনালোকে সজাব পাৰে দেখিছে গতিকে আপোনালোকেও এনেকুৱা বাই কৰিব পাৰে গতিকে বহুত ভাল লাগিলে আৰু শ্বপিং কৰি আনিলোঁ শ্বপিংটো একচুৱেলি আপোনালোকক নেদেখাম এতিয়া এইটো পাছত দেখাম আৰু যেতিয়া গিফ্ট ৰেপ কৰিম তেতিয়া দেখাম আৰু আজি মোলৈ ইমান ধুনীয়া ধুনীয়া কিছুমান ড্ৰেছ আহিলে ন মানে এইবিলাক পিছত দেখাম বাৰু ইনষ্টাগ্ৰামত দেখাম মোক ইনষ্টাগ্ৰাম প্ৰমোশ্যনৰ হয় এইবিলাক কিবা এটা ব্ৰেণ্ডৰ পৰা আহিছে মোৰ বহুত বেছি ভাল লাগিছে আৰু চবতকৈ ফেভৰেট লাগিছে মানে চবতকৈ ফেভৰেট লাগিছে মানে এই যোৰ এইযোৰ ইমান ধুনীয়া চেণ্ডেল ন তো মই এইবিলাক ধুনীয়াকৈ ডিটেইলছত ইনষ্টাগ্ৰামত দিম গতিকে আপোনালোকে মোক ইনষ্টাগ্ৰামটোত ফ'ল' কৰি ল'ব এতিয়া দেখিছেনে গোটেই মেছি হৈ আছে এভৰিথিং চ' এইখিনি মই ফটাফট চাফা কৰোঁ দেন আপোনালোকক লগ পাম চব ফাইনেলি হৈ গ'ল চাফা তাফা কৰিলোঁ এতিয়া শুবলৈ মই ধুনীয়াকৈ বেড ঠিক কৰিলোঁ মই ধুনীয়াকৈ
শুয়ে যাম এতিয়া আৰু আজি ভ্লগটো ভাবিলোঁ ইয়াতে এণ্ড কৰি দিওঁ। আৰু যদি আপোনালোকে চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। যিসকলে আগতে কৰি দিছে বহুত বহুত থেংক ইউ, আৰু যিসকলে নাই কৰা দেন প্লিজ ডু কনচিডাৰ ছাবস্ক্ৰাইবিং। আৰু আই উইল মিট ইউ গাইজ ছুপাৰ ইন মাই নেক্সট ভিডিঅ'ত। টেক কেয়াৰ এণ্ড বাই বাই, লাভ ইউ অল।